বাৰ্থডে স্পেচিয়েল কৰা মানুহজনীও এইজনীয়ে সিহঁতে যে সেইটো ভাবিলে সেইটো একৈশ জানুৱাৰী দিনাখন 12 বজাৰ লগে লগে মোক ৰুমমেটে দিলে এটা ধুনীয়া ছাৰপ্ৰাইজ খাই হেপ্পী বাৰ্থডে ডিয়াৰ পূজা চলো এইখন চাক লোৱা লোৱা ল হেৰি নহয় কিন্তু দিছো মই থেংক ইউ দে দুইজনীকে একদম পুৰা ফাৰ্ষ্ট টাইম টুপি পিন্ধিছো দে বহুত কষ্ট কৰিছে ইমান কথা পাতিছে বাথৰুমত মোক সোমোৱাই পুৰা বহুত কথা পাতিছে থেংক ইউ বহুত একদম মোক এনেকে কোনো ছাৰপ্ৰাইজ দি পোৱা নাই দে পুৰা কেনেবাকে জানো আজি হৈ গ'ল 21 জানুৱাৰী ৰাতিপুৱা আৰু মই আহিলোঁ ওচৰতে থকা সৰু মন্দিৰ এটালৈ বুলি মানে মই চাকি লগাই আহিলোঁ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি হৈছে 21 জানুৱাৰী আৰু মোৰ হৈছে বাৰ্থডে আপোনালোক সকলোৱে মোক আশীৰ্বাদ কৰিব যাতে মই জীৱনত আৰু আগুৱাই যাব পাৰোঁ আৰু ভাল কাম কৰিব পাৰোঁ ভাবিলোঁ সৰুকৈ কিবা এটা ব্লগ বনাওঁ কালি বাৰ্থডেটো মোৰ ৰুমমেটে বহুত স্পেচিয়েল কৰি তুলিলে কিন্তু তাই বৰ্তমান মোৰ লগত নাই গুণোৎসৱ ডিউটিলৈ গৈছে যোৱাকালিয়ে মোৰ ডিউটি শেষ হৈছে এয়া অলপমান কেক কাটি ল'লোঁ বাইদেউহঁতলৈ বুলি লৈ লৈছোঁ আৰু মই এইখিনি লৈছোঁ মই মোৰ মৰমৰ ষ্টুডেণ্টখিনিৰ কাৰণে চকলেট এটা এটা দিম বুলি ভাবিছোঁ তেওঁ এইখিনি কেক লৈ লৈছোঁ আৰু কিবা মিঠাই লৈ যাম বাইদেউহঁতৰ কাৰণে মোক অলৰেডি মই বহুত বেছি লেট হৈ গৈছোঁ আজি স্কুললৈ তথাপিও মানে কি কৰোঁ আৰু আজি অকণমান লেট হ'ল আৰু বাইদেউ থৈছোঁ বাৰু আহি আছোঁ আজি এতিয়া যোৱাকালি গুণোৎসৱ শেষ হোৱাৰ লগতে আজি শনিবাৰ হোৱাৰ কাৰণেহে মই দেৰি কৰিব পাৰিছোঁ দেই কাৰণ শনিবাৰে আমাৰ স্কুলবোৰত সাধাৰণতে সাহিত্য বা সাংস্কৃতিকৰ চৰ্চাহে হয় স্কুল আহি পালোঁ আৰু সিহঁতক চকলেট দিয়াৰ আগতেই সিহঁতেহে মোক গিফ্ট দিলে একেবাৰেই মই জনা নাছিলোঁ যে সিহঁতে মোৰ কাৰণে গিফ্ট আনিব গিফ্ট অনাটো ডাঙৰ কথা নহয় কিন্তু সিহঁতে যে সেইটো ভাবিলে সেইটো ভাবিয়ে মোৰ মনটো খুব ভাল লাগিলে আমাৰ স্কুলৰ এনৰলমেণ্ট তেনেই কম তাতে আকৌ আছিল সেইদিনাখন শনিবাৰ আৰু গুণোৎসৱৰ পিছৰ দিনা গতিকে বহুত কম ল'ৰা ছোৱালী আহিছিলে কান্ধনি নেকি আজি লোকে জ্বলাই দি থৈ গৈছে অ' পটকে লাগি যাব দেই উনৰ যে ঠাইৰ লগত চাহ খাবলৈ আমি ইয়াত চাহ নিজে বনাব আছো আৰু আজি ৰান্ধনি বাইদেউকে চিনি নাই কি কৰিব Happy birthday to you.
Dad, I'm not going to look at that. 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 I'm not going Thank you. Thank you. যদি ভিডিও চাই ভাল পালে তেতিয়া লাইক শেয়ার এন্ড কমেন্ট কৰিবলৈ নাপাহৰিব লগতে সাবস্ক্রাইব কৰি বেল আইকনটো দবাই দিব